mais, hein? Vai, vai. Bora, bora, bora. Fire! I do. Monster, monster. What are you doing? Oh, God. One, two, three, oh my God.
कौन उठा के रखा हसा पानी हसा पानी हसा कसी पानी है Oh, I'm a little hot.
পৰিলে অ জোতা খুলি গ'ল হ'ল কিনিলা ভাইটিয়ে হয় আগতে জিকে ধাবা থাকোঁতে আহিছিলোঁ এবাৰ জিকে ধাবাখন সলনি হৈ দেহিং পাটকাই হ'ল এইটোতে বহিছিলোঁ আমি মনত আছে এতিয়াও ভোক লাগিছে কি খাবি খেলিবি খেলিবি দে পাৰে পাৰে কোনে নোৱাৰে বুলি কৈছে ৰাতি জোল না আৰু বাবু চলি আছে বাবু জুলবা আমি আজি আচলতে গৈছিলোঁ নাৰেঙ্গীত থকা বা এজনীৰ ঘৰলৈ মইনা বা মানে মোৰ মিছেছৰ মাকৰ বায়েকৰ জীয়েক নাৰেঙ্গীত বিয়া হৈছে তেওঁৰ
শহুৰেক ঢুকাইছিলে আজি পাঁচদিন হ'ল। সেয়ে আমি গোটেইকেইটাই মিলি মানে গোটেইকেইটা মানে মা মই মোৰ মিছেছ আৰু মোৰ মিছেছৰ ককায়েক কলিন্দা গোটেইকেইটাই মিলি পেলাই জাচা দিবলৈ গৈছিলোঁ বাহঁতৰ ঘৰত। তাৰপৰা ঘূৰি আহি কলিন্দাই ইহঁত দুটাৰ কাৰণে পোৱালিকেইটাক খেলাবৰ কাৰণে চিটি চেণ্টাৰত সোমাই ইহঁতক খেলাই লৈ আহিলে। আহি পেলাই এতিয়া ভোক লগাৰ কাৰণে কমাৰগুচিত থকা দিহিং পাটকাইত ৰেষ্টুৰেণ্টত এতিয়া আছোঁ বৰ্তমান। এতিয়া অৰ্ডাৰ দিছে খানা, খাই পেলাই ঘৰলৈ যাওঁ আৰু।